নমস্কাৰ মই মোৰ সকলো যৌথ অনুৰাগীক মোৰ ফালৰ পৰা সম্ভোষণ জনাইছোঁ মই আজি আপোনালোকৰ লগত এটা বিশেষ বিষয়ে আলোচনা কৰিম এইটো হ'ল গণ আমাৰ সাধাৰণতে জটক বিচাৰ বিশেষকৈ বিবাহৰ ৰাখি যোৱা চাওঁতে এই বস্তুটো খুব প্ৰয়োজন হয় গতিকে মোৰ দৰে মোৰ ফকজা এটা থাকে এই গণ লৈ পেলাই বিশেষকৈ যিহেতু আমাৰ এই যিটো গণ কয় যে দেৱগণ নৰগণ ৰাক্ষসগণ এই গণ তিনিটা আপোনালোকৰ প্ৰত্যেকৰে কুণ্ডলীত লেখা থাকে চাব আপোনালোকে আপুনি কোন গণত জন্মগ্ৰহণ কৰিছে সেইটো লেখা থাকে আৰু আমাৰ বিশেষকৈ বিবাহ বিচাৰত এইটো খুব প্ৰয়োজন হয় আৰু চোৱা যায় যেতিয়া চাই যিসকলে চায় যিসকলে নাচায় সেইবিলাক কথা প্ৰথ এই গণৰ বিষয়বস্তুটো হ'ল মুখ্যতঃ আমাৰ এই যে মকলতি নিতায়ে আছে যে দেৱগণ নৰগণ আৰু একংকণ মুখ্যতঃ ইয়াৰ মূল কথাটো হ'ল এইটো বিচাৰ কৰা হয় প্ৰথম চোৱা যায় চন্দ্ৰ নক্ষত্ৰৰ পৰা অৰ্থাৎ ৰাখি যিটো নক্ষত্ৰ থাকিব সেই নক্ষত্ৰটোৰ পৰা চোৱা যায় আৰু এই নক্ষত্ৰ অনুযায়ী আমাৰ মানুহে ব্যক্তিয়ে কিছুমান গুণ আহৰণ কৰে আৰু বাস্তৱ জীৱনত তাৰ প্ৰতিফলন ঘটে মুখ্য কথা হ'ল কি এই বিশেষকৈ তিনিটা গুণৰ ব্যক্তিসকল কেনেকুৱা ধৰণৰ হয় অকল এই গণ চাই ক'ব পাৰি আমি যেনেকৈ ৰাখি চাই কওঁ যে ৰাখি যে আপোনাৰ ৰাখি সম্ভ হ'লে এনেকুৱা এনেকুৱা চৰিত্ৰ ঠিক গণৰ পৰাও ঠিক বহুত কথা আহি যায় মানুহ এজনৰ ব্যক্তিগত গুণ গুণাৱলী যিটো আমি চাৰিত্ৰিক বৈশিষ্ট্য বুলি ক'ব পাৰোঁ সাধাৰণতে আমাৰ যি ক'লোঁ দেৱগণ বা নৰগণ বা ৰাক্ষসণ আজি সেই বিষয়ে কিছু চাৰিত্ৰিক বৈশিষ্ট কৈ দিছোঁ আপোনালোকক কি নক্ষত্ৰ অনুযায়ী যেতিয়া এই গণ বিচাৰ হয় বা বিবাহ বিচাৰত এই গণবিলাকৰ ব্যক্তিৰ চাৰিত বৈশিষ্ট্য কেনেকুৱা হ'ব পাৰে সেই বিষয়ে কিছু আভাস আপোনালোকক দেখিছোঁ জনাটো ভালো লাগে জানিব কাৰণ আপুনিও কোনবা গণৰ হয় ময়ো হয় যিকণেই নহওক জাতক জাতিকা এই তিনিটা গণৰ ভিতৰতেও অন্তৰ্ভুক্ত হৈ থাকিব গতিকে প্ৰথম কৈ দিছোঁ দেৱগণৰ চাৰিত্ৰিক বৈশিষ্ট্য যে দেৱগণ যিসকল জাতক দেৱগণৰ হয় সেইসকল জাতক চাৰিটি বিশিষ্ট হয় সেইসকল জাতক সদায় শান্ত সৃষ্টিৰ হয় চব উদাৰ মানসিকতা সহজ সৰল প্ৰকৃতিৰ বুদ্ধিমান আত্মসন্মান বোধ বেছি কাজিয়া পেচাল ভাল নাপায় ক'ৰবাত যদি কাজিয়া পেচাল লাগি থাকে যদিও আওকাণ কৰি গুচি আহিব তাত সন্মাই নাযায় আগুৱাই নাযাব সেইসকল দেৱগণৰ মানুহ চাৰিটি বৈশিষ্ট্য এইখিনি দেৱগণৰ নেক্সট আহিল আমাৰ নৰগণ নৰঙনে মানুহ গতিকে মানুহৰ যিটো গুণ স্বাভাৱিক মানুহ নিজৰ গুণ যিখিনি গুণ থাকিবলগীয়া গুণ সেইখিনি হ'ল নৰগণ নৰগণৰ ব্যক্তিসকল হয় প্ৰচণ্ড ধাৰ্মিক বাস্তৱবাদী ঠিক দেৱগণৰ মানুহৰ মনোভাৱ প্ৰকাশ পায় দেৱগণৰ মানুহৰ যিখিনি স্বাৱৱ চৰিত্ৰ সেইখিনি নৰগণৰ মানুহৰ গাতো প্ৰকাশ পায় কিন্তু পৰিস্থিতি সাপেক্ষে কি হয় এই মন মানসিকতা কিন্তু পৰিৱৰ্তন হ'ব এই যে ক'লোঁ যে ধাৰ্মিক বাস্তৱবাদী এই কিছুমান কথা আহি পৰিব কিন্তু পৰিস্থিতি সাপেক্ষে মন মানসিকতা নৰগণৰ মানুহৰ আপোনাৰ পৰিৱৰ্তন হয় অৰ্থাৎ কি হয় যে প্ৰয়োজনত নিজৰ খং ৰাগ প্ৰকাশ কৰি নৰগণৰ মানুহ প্ৰয়োজনত নিজৰ খং ৰাগ প্ৰকাশ কৰি হ'লেও নিজৰ প্ৰয়োজনখিনি আদায় কৰি ল'বই আমি যে আমাৰ যে খং ৰাগ থাকেই মানুহ স্বাভাৱিক প্ৰবৃত্তি বুলি কয় গতিকে এনে কিন্তু প্ৰকাশ নাপায় কিন্তু প্ৰয়োজন সাপেক্ষে কিন্তু কি হয় এই খং ৰাগ প্ৰকাশ কৰি হ'লেও নিজৰ প্ৰয়োজনখিনি আদায় কৰি লয় আমাৰ আটাইতকৈ বিতৰ্ক বিষয় হ'ল ৰাক্ষসগণ কাৰণ এই গণটোক লৈয়ে বহুত সমস্যাৰ সৃষ্টি হৈয়ে আছে আজিও বিবাহৰ ক্ষেত্ৰত কিন্তু আচলতে ৰাক্ষসগণবোৰৰ লগে লগে মানুহজনৰ প্ৰকৃতি নিশ্চয় কিছু হ'লেও আনৰ তুলনাত বিশেষকৈ নৰগণ বা দেৱগণৰ তুলনাত অলপ প্ৰভেদ আহিবই আৰু থাকিবই এতিয়া আপোনালোকক মই কৈ দিছোঁ যে ৰাক্ষকগণৰ মানুহ যেতিয়া ৰাক্ষকগণ হয় সেইবিলাক ব্যক্তি কিন্তু কি হয় আচল কথা হ'ল কি সেই ব্যক্তিসকল হয় প্ৰচণ্ড ক্ৰোধীৰ মনৰ খংটো বেছি হয় সদায় এটা এগ্ৰেছিভ মেণ্টেলিটি মনৰ মাজত থাকি যায় সদায় থাকে আপোনাৰ যিটো দেৱগণ অথবা মন দেৱগণতো নায়েই কাজিয়া ভাল নাপায় নৰগণৰ হ'ল প্ৰয়োজন সাপেক্ষে কিন্তু দেৱগ ৰাক্ষগণৰখিনি কি হ'ল যে মনৰ মাজত এইটো থাকিয়ে যায় তৎক্ষণাত আগুৱাই যোৱা কাজিয়া পেচাল কৰিবলৈ বা কিবা যিকোনোতে সেইটো সেই এগ্ৰেছিভ মেণ্টেলিটি মনৰ মাজৰ সদায় থাকে এই জাতি জাতিকাৰ এটা গুণ হ'ল কি প্ৰচণ্ড পৰিশ্ৰমী পৰিশ্ৰম কৰিবলৈ ভয় নকৰে আৰু ভগী হয় ভোগ কৰা তাৰমানে হোগী মেক্সিমাম নিজের প্রয়োজনখিনে যো প্রকারে আদায় করা ব্যস্ত থাকে যাক আমি কব কোব আত্মকেন্দ্রিক মেক্সিমাম আত্মকেন্দ্রিক মানুষ কিন্তু রাককগণের সে বাস্তব জীবন চাব আপনাদের কিছু মানুষ বড় আত্মকেন্দ্রিক সব আমি কওঁ যে নিজের বাইরে কিন্তু না সেইজন একচুৱেলি যদি যে গণ বিচার করবেন আপনি রাকক গণ পাব এই ৱাক্যবাৰ মানুহবিলাকে হয় কি হয় কি যে মানে থাকি যায় এইবিলাক আত্মকেন্দ্ৰিকতা হৈ যায় আৰু ভোগ কৰিব লাগে আৰু নিজৰ প্ৰয়োজনখিনি যিকোনো প্ৰকাৰে আদায় কৰাত ব্যস্ত ৰাখে এইটো কৈ দিছোঁ যেনেকৈ নহওক জ্বৰ জোৰ জ্বৰ জুলুম কৰি হ'লেও মানে কৰি লদায় কৰি ল'ব মনৰ মনৰ মাজত গাম্ভীৰ্যভাৱ থাকে দেখাত কিন্তু নৰগণৰ নিচিনাই দেখিব মানুহজন কিন্তু হঠাৎ কি হয় খঙাল হৈ কাজিয়া পেচাল কৰাৰ মানসিকতাক আমি পাছটো প্ৰথমতে এৰিব নোৱাৰিব সুন্দৰভাৱে কৈ আছে কৈ আছে আপোনাৰ এক ছেকেণ্ডত আপোনাক আঘাত কৰি দিব পাৰে বাকগ মানুহে কিন্তু নৰগণে মিলা মিছাৰ মাজেদি গুচি যাব দেৱগণটো কাজিয়াৰ ওচৰলৈ নচাপে বেয়াই পায় গতিকে এইখিনি হ'ল কি মানু হল এই যে আমরা কম যে বিয়ার ক্ষেত্রে এই মুখ্য কারণ এইটাই যে এই জাতক সকলের মাজত কি থাকে মানে এনে গাম্ভীর্য দেখার সথ্য কিন্তু কিবা কারণ লাগি গলে খঙাল হয়ে ফেলে কাজিয়া পেসাল লিপ্ত হয়ে যাব পারে আনটা গুণ হল কি সদায় নিজের ভোগবিল মত খাবার ভোগ লাগে ৰাগান মানুহৰ এটা সহজত প্ৰবৃত্তি এইটো কৈছোঁ যে এই মানুহবিলাকৰ হ'ল কি ভোগবিলাকত বেছি মহত্ব থাকে আনৰ কথা চিন্তা নকৰে ৰাক্ষ গানৰ মানুহ যিকোনো প্ৰকাৰে নিজৰ প্ৰয়োজনখিনি আদায় কৰাত সিদ্ধস্ত মুখ্য কথাটো এইখিনিয়ে থাকিল ৰাক্ষকগণৰ মানুহখিনিৰ চৰিত্ৰৰ আচল চৰিত্ৰখিনি হ'ল এইখিনিয়ে খঙালহে মানুহ প্ৰচণ্ড জেদিয়ে সদায় এটা আক্ৰমণাত্মক অনুভৱ থাকে তাৰ লগত আত্মকেন্দ্ৰিকতাটো বেছি থাকে অৰ্থাৎ নিজৰ পেটটো ভৰক আনে যিয়ে হৈ থাকক গোটেইখিনি মোক লাগে আনে কিবা খায় আন কি এনেকুৱা কথা এটা থাকে ৰাক্ষকগণ মানুহৰ নিজৰ পৰিয়ালৰ ক্ষেত্ৰতো সেনেকুৱা হৈ যায় বাহিৰত ঠিকছে খাই আহিব ঘৰত আপোনাৰ অহাৰ সময়ত কিন্তু হাতৰ খুড়া হাতখন লৈ আহিব মানুহ আৰু কথা চিন্তা কৰিব নিজৰ আনকি ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো চিন্তা কম কম থাকে নিজৰ নিজৰ ক্ষেত্ৰত লৈ ভোগবিলাক খাব লাগে কেৱল এতিয়া প্ৰশ্ন হ'ল যে এইটো আপোনালোকে গম পালে যে এই তিনিটা গণৰ মানুহৰ চাৰিটিক বৈশিষ্ট্য আপোনালোকে কিছু কথা গম পালে এতিয়া এই ক্ষেত্ৰত মই একেলগে এটা কথা কওঁ যে এই প্ৰশ্নটো এইকাৰণে কৈছোঁ যে আমি সাধাৰণ সূত্ৰ মতে কি আমাৰ সাধাৰণ স্বাভাৱিক যেতিয়া আমি বিবাহ বিচাৰ কৰোঁ আৰু আমাৰ সাধাৰণতে আমি এটাই কথা বিচাৰ কৰোঁ যে কওঁ যে বাবা দুখন কইনাটোৰ দুখন ৰাক্ষসগণ গতিকে বিয়াখন ৰাক্ষসগণৰ ছোৱালী এতিয়া বিয়াখন অলপ গোন্ধ গ'ল পাৰিলে পাতিবই নালাগে কিন্তু শাস্ত্ৰ মতেও সেইটোৱে কৈ থৈ দিছে আপোনালোকক কৈ দিছোঁ কোনটো গণৰ লগত কি বিয়া হ'লে ভাল হয় সাধাৰণ দৃষ্টিত বিচাৰি নাপাব তৰে মাজে সাধাৰণ দৃষ্টিৰ কথাই কৈছোঁ প্ৰথম সূত্ৰটো যদি একে গণ হয় দুটা দুই দৰা কন্যাৰ একে গণ হয় তেনেহ'লে সেই সাংসাৰিক জীৱন সুখৰ হয় প্ৰথম কথা দেৱগণ নৰগণত মধ্যম হ'ব যদি নৰগণ হয় আৰু যদি দেৱগণ হয় বিবাহ হয় মাজত তেতিয়াহ'লে সেই মধ্যম হ'ব সেইখন দেৱগণ ৰাক্ষগণ হ'লে কাজিয়া পেচাল কিবা কাৰণত যদি দেৱগণ আৰু ৰাক্ষগণৰ মাজত বিবাহ সম্পন্ন হয় তেতিয়াহ'লে সদায় কাজিয়া পেচাল থাকিবই বহিতে থাকিবই সৰু কথাতে কাজিয়া সৰু কথাতে মানে কিছুমান ঘৰতো ক'ব নাপাওঁ কাজিয়া পেচাল চলিয়ে থাকে আমি কওঁ কি হৈছে ইহঁতৰ সাধাৰণ ভাৰতো লাগিব অলপতে লাগিব মুঠতে কাজিয়া পেচালটো চলি থাকিব তাৰমানে এটাই আঙাৰ আনটোৰ কথা সহজতে মানি ল'ব নোখোজে এই ডাঙৰ প্ৰশ্ন এতিয়া আহি গ'ল যে আমাৰ যি কয় আছে যে বৰৰ নৰগণ যে বৰৰ নৰগণ হয় আৰু কইনাৰ যি ৰাক্ষগণ হয় কি কয় আছে সাধাৰণভাৱে সূত্ৰ হিচাপত যে বৰৰ মৃত্যু বা দৰিদ্ৰতা প্ৰশ্ন ইয়াতে ৰাখি গ'ল যে বৰৰ নৰ আৰু কইনাৰ ৰাক্ষগণ বৰৰ মৃত্যু বা দৰিদ্ৰতা এই কথাটো মই এইকাৰণেইটো ভিডিঅ' কৰিলোঁ যে এই প্ৰশ্নটো মোক কৰিছিল যে ছাৰ এনে তেনে কথা যে মোৰ ৰাক্ষগণ মোৰ মাকজনৰ কিবা হ'ব নেকি প্ৰশ্ন খুব ভাল প্ৰশ্ন কাৰণ স্বাভাৱিক যিটো সূত্ৰ সেই সূত্ৰটোৱে সাধাৰণসকলে প্ৰয়োগ কৰে জ্যোতিষত মই যে জ্যোতিষত আপনার বহু সূত্র প্রযোজ্য হয়ে আছে আপনি কিছু নক কিতাব এখন পড়ি তারপর ভিত্তি করে আমার বিশ্লেষণ করে দিয়ে সে যথেষ্ট আছে বিভিন্ন প্রত্যেকরে আপনার প্রত্যেকরে আছে মানে কই দিছি যে মানে যে রিষ্ট আছে হয় আমার ইষ্টটোয় দেখে রিষ্টভঙ্গে মেক্সিমাম নকয় বা নেদেখে সেটার মানে স্বাভাৱিক এখন বা দুখন কিতাপ লৈ পেলাই চেচ ঠিক সেইদৰে মাংগলিক দোষ দেখে কিন্তু মাংগলিক দুখ ভংগ যে হৈ থাকে কুণ্ডলী হৈ থাকে সেইটো নেদেখে আৰু আপোনালোকক কৈ দিলে নাচাই চোৱাৰ প্ৰয়োজন বোলে নহ'ব চাব লাগে আৰু মই মেক্সিমাম পাইছোঁ সেনেকুৱা কুণ্ডলী আৰু মইতো যথেষ্ট কৰি থাকোঁ কুণ্ডলী বিচাৰ মই কৰি থাকোঁ মই মেক্সিমাম পাইছোঁ বোলে ছাৰ মানে এনেকুৱা কৈছে ছাৰ অমুক কৈছে আপোনালোকে এটা চাই লওক সেইটোতো হয় ময়ো জানো কিন্তু তাৰ কিবা আছে নেকি বিকল্প কিবা দি থৈছে নেকি শাস্ত্ৰই গতিকে আপোনালোকে মাংগলিক দগ হয় কিন্তু মাংগলিক ভংগ এটা যে আকৌ যে কিছু সূত্ৰ দি থৈছে সেইটোও আপোনালোকে চাওক ভালকৈ চাই পেলাই কওক মানুহ বা ছোৱালীজনী চাব গৈছে বা পৰিয়ালটো চাব গৈছে মনত এটা অশান্তিৰ সৃষ্টি হৈ থাকে মাংগলিক দোষৰ ক্ষেত্ৰততো মেক্সিমাম মানে আপোনাৰ মই কৈছোঁ এতিয়ালৈকে যিমান ছোৱালী মানুহৰ মাংগলিক দোষ টেনশ্যন ডিপ্ৰেশ্যনত গুচি যোৱা অৱস্থাও পাইছোঁ মোৰ ছোৱালী ডাইৰেক্ট কৈ দিছে যে অ তুমি বিয়া নহ'বা তোমাৰ বিয়া হোৱা মানে এনে তেনে কথা আৰে ভাই ছোৱালীজনী চাই লওকচোন মাংগলিক ভয় ময়ো মানি লৈছোঁ দেউতা কিজানি সূত্ৰমতে কিজানি মানে আপোনাৰ খণ্ডন হৈয়ে আছে ৰিষ্টৰ কথা কৈছে আপুনি অমুক অমুক ৰিষ্ট পিতৃ দৃষ্ট আৰে আপোনাৰ অমুক দৃষ্ট কিন্তু ৰিষ্টৰ কিজানি খণ্ডন হৈ আছে সেইটোও চাব লাগে যদি সেইটো ছাইড চাই চাই পেলাই আপোনালোকে বিচাৰখন কৰি দিয়ক তেতিয়া মানুহ সন্তুষ্ট থাকে মুখ্য কথা আপোনাৰ কাল সৰ্ব যোগ ভাৱক যোগ আছে তাৰো আপোনাৰ খণ্ডন সূত্ৰ আছে কেতিয়া খণ্ডন হয় সেইটোও আপোনালোকে কৰি দিয়ক কওকচোন এই কথাটো নহয় কাৰণ এখন বা দুখন কিতাপ লৈ পেলাই বা কাৰোবাৰ বা শুনি পেলাই সেইটো বস্তু নহয় কালহৰপো আছে অতি ভেয়া হ'ব আৰু বেয়াটোহে দেখুৱাই আছে কিন্তু কালহৰপৰা যোগে অন্থান খণ্ড নে আছে সেইটোও আপোনালোকেটো সেইটোও কিছু ক্ষেত্ৰত চাব লাগে আচলতে মই খোলা খুলি কৈ দিছোঁ কৰোঁতে মই বেয়া ভাৱত কোৱা নাই একচুৱেলি মই এইকাৰণে কৈছোঁ যে মোক প্ৰশ্ন কৰে না প্ৰশ্ন কৰে যে ছাৰ মোৰ এনেকুৱা গতিকে মই সেনেকুৱা কুণ্ডলীয়ে চাই আছোঁ মেক্সিমাম মই কওঁ যে মই কুণ্ডলী চাই লৈ ওঠৰ ওপৰত চাওঁ সমস্যাবিলাকে চাওঁ মই মোৰ মোৰ যিমান সমস্যা কুন্দুলি নাপায় সিমান ভাল পাওঁ মোৰ স্বভাৱ তাৰ ওপৰত মই তাৰমানে এটা বিশেষভাৱে এটা অধ্যয়ন কৰি আছোঁ এই সমস্যাবিলাকৰ ওপৰতে মোৰ অধ্যয়ন সেইকাৰণে মই কাল সৰপযোগ হওক আপোনাৰ মাংগলিক হৃষ্ট হওক যেতিয়া প্ৰয়োজন হয় যদি বেছি এনেকুৱা হয় মই চাই দিওঁ মই কওঁ যে আপোনাৰ এনেকুৱা হৈছে হুমকুম হৈছে বা এইটো একো নাই কোৱাত সহজ তাৰ ফলত কোৱাৰ ফলত যাক কৈছে সেইজনৰ কি হ'ব পাৰে বাস্তৱ জীৱনত সেইটো আপোনালোকে চাওঁ কাৰণ মই নিজে পাইছোঁ এবাৰ আজিৰ পৰা মই দহ পোন্ধৰ আজি পোন্ধৰ বছৰমান আগৰ কথা কৈছোঁ মইতো বহুতেই সুধি আপুনি চাওক কেতিয়াবা এষ্ট্ৰলজি কৰি আছে ভাই বহুত বছৰৰ পৰা কৰি আছো মোক সেইটো প্ৰশ্ন নকৰাই ভাল বহুতে যে কেতিয়াৰ পৰা হৈছে এতিয়া মই কেৱল প্ৰকাশ প্ৰকাশ কৰি ও আহিছোঁ প্ৰকাশ সেইখিনিতে এতিয়া মই প্ৰকাশ ওলাই আহিছোঁ এতিয়াও কমপ্লিট ওলাই অহা নাই কৈ দিছোঁ যে এজন ল'ৰাক এজন তিউ পৰি থকা ল'ৰাক পৰিয়ালটোৰ ল'ৰাটোৰ কুণ্ডলীখন চাব গৈছে সেই ল'ৰাটোক কৈছে যে এই তিনি মাহৰ ভিতৰত সি মালা পিন্ধিব গতিকে এখন কুণ্ডলী মই নাচাওঁ অৰ্থাৎ কি কৈছে যে ল'ৰাটোৱে চিপজুৰি লগাব তিনি মাহৰ ভিতৰত মই নাচাওঁ কিন্তু কুণ্ডলীখন লাষ্ট মই কৈছোঁ যে মোৰ ওচৰত ধৰাৰ পিছত যিজনে কৈছে সেই পৰিয়ালটো কান্দা কেইটা লাগি গৈছে কাৰণ ল'ৰা এটা পিউ পঢ়ি আছে কিমান বছৰ হৈছে ওঠৰ বছৰ ইমান কম বয়সৰ ল'ৰা এটা চাফ ভয় খাব সি আংকে এনেকুৱা হৈ গৈছিল যে মানে সেই পেচাব কৰিব নাযায় সেই মাকক কয় মা মোৰ বহুতে ধৰিব নেকি না অ মোক কালি লৈ যাব নেকি না অ মা মোক মাৰি পেলাব নেকি না চাওক মেণ্টেল কেনেকুৱা কৰি পেলাইছে নি কৰিছে আমাৰ এই যোগ দিশে কৰিছে কাৰণ যুঁজো বিশ্বাস ঠিকেই কৈছে মোৰ তাত লাষ্টত মই কৈছোঁ মোৰ তাত লৈ আহকচোন চাওঁ চাওঁ যে হয় ল'ৰাটোৰ দশা চলি আছিল মংগল ৰাহুৰ দশা আপোনালোকক কওঁ যে মংগল ৰাহু যদি অষ্টমত থাকে সেই জাতক কি হয় এইটো কিন্তু সূত্ৰটো ক'ৰ যায় যে আপোনালোকেও জানি থওঁ যদি অষ্টমত যদি আপোনাৰ ৰাহুমংগল সঞ্জয় থাকে তেনেহ'লে পদ দুৰ্ঘটনাত আপোনাৰ মৃত্যু সমাগত হৈ থকা হৈ থাকে আপুনি চুইচাইড প্ৰৱণতা আহি যাব আপুনি চুইচাইড কৰিব পাৰে গতিকে ঠিক সেই প্ৰৱণতাটো আহি যায় সেই মুহূৰ্তখিনি যদি থাকে সেইকাৰণে কুন্দলীৰ বাকীত য'তে নাথাকক বিশেষকৈ ৰাহু মংগল তাত বিশেষ কিবা কিবা ছাইডত হৈ যাব কিন্তু অষ্টম স্থানত যেতিয়া আহিব সেইটো মৃত্যুৰ নিধান স্থান বুলি কয় সেইকাৰণে তাত থকা মানে জাতক এজনৰ কাৰণেও অতি বেয়া হ'ব সেই মানুহজনে ঠিকে বিচাৰ কৰিছে ভুল নাছিল কাৰণ তিনিমাহ সময় দিছে তাৰমানে তিনিমাহ তাৰ মানে সেই তিনিমাহলৈ আৰু তিনিমাহ শেষৰ তিনিমাহ আছে এটাৰ দশা এটাৰ অন্তৰ্দশা এটাৰ দশা গতিকে এই মুহূৰ্ত যেতিয়াই কুণ্ডলিখন মই চাওঁ ময়ো চিন্তা কৰিছোঁ মই প্ৰথম কওঁতে কৈছোঁ যেতিয়া মোক কৈছে যে এনেকুৱা কৰিছে মই তেতিয়াই যিটো যিজন ব্যক্তিয়ে মোক কৈছিল তেখেতৰ সম্পৰ্ক মই কৈছোঁ যে আপোনাৰ এটা কথাটো যিজনে কৈছে নিশ্চয় সেই ল'ৰাজনৰ অষ্টমত হয় ৰাহুমংগল বহি আছে আৰু বৰ্তমান ৰাহু অথবা মংগলৰ দশা অন্তদশা চলি আছে কিন্তু তাত খণ্ডনটো আছে নে নাই কি বা হৈ আছে তই মাজেদি প্ৰতিকাৰ বোলো প্ৰতিকাৰ একো দিয়া নাই ঘূৰাই দিছে বাছ আৰু সোৱাত প্ৰতিকাৰ দি মানুহ সাহসটো দিয়ে আপোনাৰ তাকে গৈছে আপুনি ইমান ডাঙৰ এইফালে নোচোৱা বা মোক সেইটো হ'ব নাপায় মই কথাটো কৈছোঁ মই চাওঁ যে আপোনাৰ হয় ল'ৰাটোৰ কন্যা লগ্ন অষ্টম স্থান কি কৰিছে মেঘৰাশি মেঘত মেঘ ৰাখিত মংগল ৰাহু বহি আছে গতিকে মংগল নিষ্ক্ষেত্ৰত আছে গতিকে প্ৰবল ৰাহু আছে নিশ্চিন্ত কিন্তু জ্যোতিষৰ সূত্ৰই কৈ থৈ দিছে যে যদি স্বক্ষেত্ৰী গ্ৰহ যদি স্বক্ষেতানত থাকে অষ্টম স্থান যদি স্বক্ষেত্ৰী হৈ যায় সেই জাতক দীৰ্ঘজীৱী হয় নমৰে এই সূত্ৰটো ক'ত গ'ল আপোনাৰ ঘৰত আপোনাক দি আহি মাৰি পেলাটো ইমান সহজ নহয় আপুনি সজাগ হৈ থাকোঁতে স্বক্ষেত্ৰী মানে কি অত্যন্ত সজাগ হৈয়ে আছে তাতে সি ঘৰখনতে বোলো নে আছে না মংগল গতিকে ৰাহু আহি তাত মাৰিব পাৰিব নেকি সেইকাৰণে আনবোৰ সূত্ৰটো দি থৈ দিছে যে ছেতি গ্ৰহ এতিয়াও মানে অকল ৰাহু মংগলো নহয় স্বক্ষেত্ৰী গ্ৰহ যদি অষ্টম স্থানত থাকে অষ্টম প্ৰতি অষ্টম যোন থাকে তেনেহ'লে সেই জাতক কোনো দুৰ্ঘটনাত নমৰে সেই জাতক দীৰ্ঘজীৱী হয় সেইটো কিন্তু মনত ৰাখিব কৈ থৈ দিব আনফালে এই যি ক'লোঁ ইয়াত মূল কাৰণটো হ'ল কি যিহেতু চৰ খেতি গ্ৰহ হ'ল মংগল উন্ন পৰ্যট গতিকে দীৰ্ঘজীৱী সেই জাতক মই কৈছোঁ আপোনাক বিশেষ গৃহপাতক প্ৰতিকাৰ দি কৈছোঁ আপোনাৰ একো নহয় ময়ো লিখি দিছোঁ আপোনালোকক একো নহয় বুলি আজিও আছে একো হোৱা নাই ক'ব ঠিক এই কথাবিলাক ক'ব গৈছোঁ কিন্তু এই যে কৈছে দেখাই আছে ৰাক্ষগ্ৰহণতে মৃত্যু বা দৰিদ্ৰতা হয়তো হ'ব পাৰে বা নহ'ব পাৰে কিন্তু তাৰে কিছু সূত্ৰ আছে কিছু আপুনি যাতে এই সূত্ৰটো য'তে ত'তে প্ৰয়োগ কৰিলে নহ'ব এই মই ক'ব গৈছোঁ যে এই সূত্ৰটো যে নৰগণ আৰু কইনা ৰাক্ষগ্ৰহণ হ'লে বৰৰ মৃত্যু বা দৰিদ্ৰতা আছে এইটো মৃত্যু শব্দটো সহজ নহয় গতিকে এই ক্ষেত্ৰতো কৈছোঁ যে মোক সুধিছে তাৰপিছত এটা কথা মোক কৈছে যে ছাৰ দৌৰে ৰাখি একে দৌৰে যদি ৰাখি একে হয় তো সেইটো ৰাজযতক হৈ আছে ৰাজযতকত্ব মই কৈ দিছোঁ আপোনালোকক এইখিনি অলপমান দীঘল হ'ব মই আনফালে এইটো সূত্ৰত গুচি গৈছোঁ এইটো গ'ল যে এতিয়া আহিছোঁ মই আহক চাওক এটা সূত্ৰত কৈ থৈ দিছে যে বিবাহ বিচাৰত যে কি কৈছে ৰাজযতক এটা শব্দ আছে যে বিবাহ আপোনাৰ চাৰি প্ৰকাৰ থৈ দিছে এটা ৰাজযতক যতকৰ ৰজা আমাৰ যুগত এটা হ'ল উত্তম এটা মধ্যম এটা নিম্ন এই চাৰিটা প্ৰকাৰত আছে তৰে ৰাজযতক যিটো হ'ল সেইটো ৰজা দৰা কইনাৰ মাজত মিলৰে গতিকে সেই যোগটো যদি থাকে কি কৈছে সেই যোগটো যদি থাকে ৰাজত্বক যদি হয় যি জাতক জাতিকাৰ ৰাজত্বক মিলন হয় তাত গ্ৰহবৈৰিতা তাৰাহুদ্ধি গণ বৰ্ণ নাৰীবেদ দোষ বিদ্যামান হ'লেও বিবাহ অশুভ নহয় চাওক ইফালেও কৈছে সিফালেও কৈছে আপোনালোকে এই বস্তু মনত ৰাখিব লাগিব সেই মুহূৰ্তখিনিত গতিকে এই হৈছে কি অশুভ নহয় বৰং শুভ হয় গতিকে যিহেতু দহজনেৰে ৰাখি একেই হ'ল দৰা কইনাৰ গতিকে এইটো সূত্ৰটো মানে ৰাজত্বকে হৈ আছে তেখেতে সি কথা এটা কৈয়ে দিছিল আৰু তেতিয়াহ'লে গ্ৰহবৰিতা নাথাকিল তাৰা উদ্যোগ নালাগে গণ নালাগে বৰ্ণ কোন বৰ্ণ তাকো নালাগে নাৰী বিয়াত তাকো নালাগে চবখিনি আপোনাৰ খণ্ডন হৈ যায় প্ৰশ্ন আহি গ'ল এতিয়া আপোনালোকক কৈ দিছোঁ এই ৰাজযতক কেতিয়া হয় এইটো খুব জানিব লগা কথা এইটোৱে এই যে আমি ৰাজযতক কওঁ ৰাজত্বকটো কেতিয়া হয় চাব কৈ দিছোঁ আপোনালোকক সেইটো অকণমান লৈ যাব যি ন যিখিনি নতুনকৈ সি কি আছে জ্যোতিষ চাই আছে কি আছে এইখিনিৰ কাৰণে আৰু বেছি ইম্পৰ্টেণ্ট যে ৰাজতক হ'ল বৰ আৰু কন্যাৰ ৰাখি যদি একে হয় মোক যিজনী তিৰ মহিলাই সুধিছিল এইজনী এইটো আছিল যে একে ৰাখি যে বৰ আৰু কন্যা ৰাখি যদি একে হয় অথবা ৰাখি যদি পৰস্পৰ সমসপ্তমত হয় চাব কথাগ ৰাখি যদি পৰস্পৰ সমসপ্তমত হয় কিন্তু কথা আছে ইয়াত এই বিষয়টো চাব লাগে যিটো বিষম সপ্তম হ'ব নালাগে বিষম সপ্তম বুলি এটা শব্দটো সোমাই থৈ দিছে বিয়া বিচাৰত এই বিষম সপ্তমটো কি বিষম সপ্তম হ'ল যেতিয়া হ'ল কি যে মেঘ আৰু তোলা মেঘৰাশি তুলা ৰাখিৰ মাজত মিলনটো এইটো বিষম সপ্তম মানে শত্ৰু মেঘৰ মংগল তুলাৰ শুক্ৰ দৰে মাজত শত্ৰুতা আছে সেইদৰে মিথুন আৰু ধনু বুধ আৰু তাৰ অৰ্থাৎ বৃহস্পতি মাজৰ বিবাহৰ ক্ষেত্ৰত খেলি মেলি হ'ব সিংহ আৰু কুম্ভ বিশেষকৈ সিংহ ৰাখি আৰু কুম্ভ ৰাখিৰ মাজত এই তিনিটা ভিতৰত হ'ব নালাগে এইটো বিষম সপ্তম বুলি কয় তাৰ বাহিৰে বাকী অমাসপ্তমটো শুভ আপোনালোকে এইটো মনত ৰাখিব পাব অথবা কি কৈছে যে চতুৰ্থ আৰু দশম এই ৰাখি লৈ এটাৰ পৰা এটালৈ চতুৰ্থ এটাৰ পৰা এটালৈকে দশম অৰ্থাৎ চতুৰ্থ দশম বা তৃতীয় একাদশ হয় ৰাশিটো তাকে ৰাজতক মিলন বুলি কোৱা হৈছে আপোনালোকে গম পালে ৰাজযতক মিলনটো কি হয় সেইমতে গম পাব এইবাহ শুভ বুলি ধৰা হয় এতিয়া আপোনালোকে কিছু ক্লিয়াৰ হ'ল এই যে আমি গণলৈ কিছুমানে ভাল কৈ থাকোঁ যে বিবাহৰ ক্ষেত্ৰত যে ৰাক্ষকগণ ওচৰ ছোৱালীজনী কোনগুণৰ মোৰ কি গণ ৰাক্ষকগণ দেৱগণ এতিয়া আপোনালোকে এইটো নিজে গম পালে যে দেৱগণ কোনটো কয় ৰাক্ষকগণ বা এইটো আপোনালোকৰ নক্ষত্ৰলৈ তাত লেখাই থাকিব কোন বুলি গতিকে বাকীখিনিতো বিচাৰে আপোনালোকে ক'ম পাব গম পাব আৰু এই মই যি ক'লোঁ সমসপ্তমটোৰ কথা ক'লোঁ বিষম সমসপ্তমটো কিন্তু এইটো চাব লাগে কিন্তু তার এটা কে যে এইখানে ঠিক রাজত্ব হলেও বস্তু চাবলা কথা কী সনাবতী একে যে এই বস্তুটি হল কি যদিও এই গোটাই হব হবেনে কিন্তু তার বৈদব্য সেই যুগ আছে নাকি এইট্রত অলপান চাব গেছে জতকটো ঠিকেই থাকিল জৰাই হৈ যাব ভালেই হ'ব কিন্তু কথা এটা কথা থাকে যে একদম মানুহ চাওক কিছুমান মানুহ মিলন চাগে অত্যন্ত ভাল হঠাৎ কোনোবা এটা মানে ঢুকাই থাকিল এইটো কথা কৈছে যে সেই বা সেনেকুৱা যোগ আছে নেকি কোনদিনা কোনো সেইটো কিন্তু চোৱা দৰকাৰ ৰাজযতক হ'লেও যে এই বস্তুটো চাব লাগে বৈধব্য যিটো আমাৰ এই যোগ বা গিৰিয়েক বা ঘৈণীয়ে কোনোবা কাৰোবাৰ মৃত্যু যোগ বেলেগ ছাইডত আছে নেকি সেইটো চোৱাটো দৰকাৰ বুলি কৈ থৈ গৈছে খনাপতিয়ে আজিলৈ এৰি লওঁ আপোনালোকে নিশ্চয় অলপ দীঘল হ'ল ভালেই পাব বুজি পাব বুজি পালে কথাটো এৰিছোঁ সকলোৰে মংগল হওক সকলোৱে নিজে নিজে চাই ল'ব আৰু সেইমতে কিছু নিজে নিজক যোগ যোগ কৰি সংসাৰখন ধুনীয়াকৈ চলাই লৈ যাওক কাৰোবাৰ হৈছে এইটো উপায় নাই কিন্তু মোৱাখিনিৰো কিছুমান খেলি মেলি কৰিব নালাগে মুখ্য কথাটো ৰাক্ষগণটো মই সম্পূৰ্ণ ক'লোঁ অকণাত্মকেন্দ্ৰিক হয় ভগী হয় ভোগ সমস্যা এই যি ক'লে দৰিদ্ৰ কথা এইটো ইয়াত ৰহস্যটো হ'ল যে যদি কন্যাগৰাকী বুজি পাইছে যি ৰাক্ষগান হয় পুৰুষে জগাৰ দি তৎ নাপায় ভোগৰে শেষ নাই ধাৰ কৰি হ'লেও খোৱাব লাগিব গতিকে যিবিলাকৰ নাৰী বা মহিলাৰ ৰাক্ষক গম হৈ আছে সেইসকলে আপোনালোকে নিজে নিজে কিছু নিজক কণ্ট্ৰল কৰিব ভোকটো কমাই দিলেই হ'ল চলি যাব নিবিচাৰিলেই হ'ল যদি সদায় খাই থাকিব লাগিব সেইটো নহয় এৰি চ'